এয়া থাম্বনেল দেখি গম পাইছে নিশ্চয় আজি কি বনাব গৈছোঁ কঁঠাল গুটিৰ স্নেক ফুড তেন্তে চাই থাকক ভিডিঅ'টো শেষলৈকে বইল কৰিলোঁ বইল কৰি ইয়াতে মই কাঢ়ি থলোঁ প্লেট এখনতে আৰু এয়া মই কঁঠাল গুটিখিনি সিজাই পেলাই এনেকৈ পিচ কৰি লৈছোঁ বেছি সিজিব নালাগে বইল কৰোঁতে অলপমান কেঁচা হৈ থাকিলে ভাল কাটিবলৈ মোৰ মানে অলপ বেছিয়ে সিজি গ'ল কোনো কথা নাই মই এফাল কৰি দিছোঁ কাটা হৈ গ'ল মই এটা গুটি মানে এফাল কৰি দিছোঁ কাৰণ বেছি সিজি গ'ল সেইকাৰণে মই এফাল কৰিছোঁ চাৰিফাল কৰিবলৈ গ'লে মানে এইটো বেয়া হৈ যাব বেছি গুৰি হৈ যাব সেইকাৰণে মই এফাল কৰি ৰাখিলোঁ আৰু এতিয়া চাই থাকোঁ মই ইয়াতটো সিজাওঁতে নিমখ অকণমান দিছিলোঁৱে এতিয়া আৰু অকণমান দি দিছোঁ আৰু তাতে মই নিমখ আৰু হালধি এড কৰিম হালধি অকণমান দিছোঁ এচামুচ নহয় এতিয়া মই গোটেইখিনি মিক্স কৰি দিম মই কঁঠাল গুটিৰ স্নেক ফুড বনাবলৈ এইখিনি মছলা ইউজ কৰিছোঁ ইয়াতে লিখা আছে আৰু এটা লৈছোঁ অনিয়ন মানে পিঁয়াজ আৰু এয়া কেৰাহীত তেল দিলোঁ আৰু গোটা জিৰা কেইটামান দি দিছোঁ আৰু এতিয়া সকলোখিনি মোৰ আইটেম কেৰাহীত দি দিম এয়া নৰসিংহ পাত পিঁয়াজ আৰু সকলোখিনি মছলা মই ইয়াতে ঢালি দিম তাৰপিছতে কঁঠাল গুটিখিনি কাটি থোৱা কঁঠাল গুটিখিনিও মই দি দিছোঁ আৰু ভালকৈ লৰাই থাকিম ৰেডি হৈ গ'ল কঁঠাল গুটিৰ স্নেক্স আৰু আপোনালোকে এনেকৈ বনাই খাবচোন সঁচাই খুব ভাল হৈছিলে খাবলৈ এটকো খাই মুখলৈ দেখুৱা চাই খুব ভাল হৈছে এনেকৈ সদায় বনাই খাব আপোনালোকে বিহু কঁঠালৰ ছিজনত আৰু এতিয়া গৰমৰ দিনতো কঁঠালটো অভাৱ নাই কঁঠালৰ এনেকৈ বনাই খাব স্নেক টাইম হৈ যাব ল'ৰা ছোৱালীৰ ফেভাৰিট